নমস্কাৰ ফ্ৰেণ্ড, মোৰ চেনেলটোলৈ পুনৰবাৰ আপোনালোকক আদৰণি জনালোঁ। আজি মই দেখাবলৈ ওলাইছোঁ এয়া মাছ হয়, মাছৰ লগত ঔটেঙাৰ দিয়া এখন আঞ্জা। এয়া মাছ হয়, মই বাছি ৰেডি কৰি ল'লোঁ। ইয়াত এতিয়া মই অকণমান হালধি আৰু অকণমান নিমখ দি সানি ল'ম। এনেদৰে মিক্স কৰি ল'ম। এনেকৈ মিলাই মই এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। এয়া চাওক, মই ধুনীয়াকৈ সানি ল'লোঁ, মিলি গ'ল। আৰু দাইলত দিবৰ কাৰণে এইটো ঔটেঙা হয়, এইটো ঔটেঙা ব্যৱহাৰ কৰিম মই। ইয়াৰ পৰা এবাকল কাটি ল'ম আৰু এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম। মাছকেইটা হৈছে আৰু এনেদৰে ফ্ৰাই কৰি এয়া চাউল আৰু ৰঙচুৱা হৈছে। আৰু যিসকলে গৰমৰ দিনত এই ঔটেঙা আৰু মাছৰ দালিখন বনাই খাইছে সেইসকলে গম পায় কিমান সোৱাদ। আৰু যিসকলে বনাই খোৱা নাই, প্লিজ আপোনালোকে এনেদৰে বনাই খাবচোন। মোৰ ৰেচিপিটো কেনেকুৱা লাগে চাই ক'ব। এয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই দাইল বইল কৰি ল'ম, মাছখিনি ৰাখি ল'ম এক্সট্ৰাকৈ। ঔটেঙা এনেকৈ দুটুকুৰা কৰি কাটি লৈছোঁ, এটা বাকল। আৰু এয়া দাইল লৈছোঁ ধুই। দাইল বইল কৰোঁতে অকণমান নিমখ দি দিছোঁ ইয়াত মই। এতিয়া মই দাইলখিনি বইল কৰিম। এয়া মোৰ দাইল বইল কৰা হৈ গ'ল। ইয়াৰ পৰা মই ঔটেঙা দুপিচ এক্সট্ৰাকৈ উলিয়াই থৈছোঁ। এতিয়া দাইলখন তেল মাৰিম। দাইলখন মই পাঁচফোৰণ দি তেল মাৰিছোঁ। পাঁচফোৰণ তেল মাৰিলে গন্ধটো ধুনীয়া হয়। এতিয়া মই তেলতে অলপ হালধি দি দিছোঁ। এতিয়া মই বইল দাইলখিনি ইয়াত বাকি দিছোঁ। কাঢ়ি থোৱা ঔটেঙা দুপিচ এয়া অলপ ঠাণ্ডা হৈছে, অলপ গৰমো হৈ আছে। অকণ গৰম কাৰণে মই ইয়াত অকণমান পানী দি লৈছোঁ। পানী দি এনেকৈ হাতখন ধুই লৈছোঁ বাৰু। এনেকৈ অলপ মোহাৰি, মানে অলপ এনেকৈ পিটিকি মোহাৰি দিলে মানে ইয়াৰ ৰসখিনি ওলাই যায়। এনেকৈ মোহাৰিয়ে মই সাধাৰণতে দাইল বনালে দিওঁ। এতিয়া এইখিনি মই দাইলত দি দিম। এনেকৈ দি দিছোঁ। আৰু যি ফ্ৰাই কৰি ৰাখিছিলোঁ মাছ, তাৰ মই গোটেইখিনি মাছ দিয়া নাই, আধা মাছ মই ইয়াত দি দিছোঁ। যিসকলে মোৰ ৰেচিপিটো নতুনকৈ চাইছে, প্লিজ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আপোনালোকৰ আশীৰ্বাদ আৰু সহযোগিতা কামনা কৰিলোঁ চেনেলটো আগুৱাই যাবৰ কাৰণে। প্লিজ ছাপোৰ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। দাইলখন উতলিছে আৰু এনেদৰে। মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগে আপোনালোকে এনেদৰে বনাই খাবচোন। গৰমত ভাল লগা এটা ৰেচিপি। ঔটেঙাৰ লগত মাছৰ আঞ্জা এনেকৈ বনাই খাবচোন। গৰমত এটা বহুতেই টেষ্টি হয়, ভাল লগা। মোৰ আঞ্জাখন ৰেডি হৈ গ'লে চাওক, মই নমাই দিব পাৰিম আৰু এতিয়া। প্ৰায় ধুনীয়াকৈ উতলি গৈছে। এয়া মোৰ ঔটেঙাৰ লগত
মাছৰ দালি ৰেডি হৈ গ'ল চাওক।